Welcome dear students, Subhamay channel অন্য এটি ভিডিওলৈ আপোনালোক সকলোৰে স্বাগতম। আজি আমি নৱম শ্ৰেণীৰ ইংলিছৰ প্ৰথম যেটো অধ্যায় আছে The Fun They Had এই চেপ্টাৰৰ প্ৰশ্ন উত্তৰখিনি আমি আলোচনা কৰিম। লগতে ইয়াৰ আমি অসমীয়া অৰ্থখিনিও বুজিবলৈ চেষ্টা কৰিম যাতে আমাৰ প্ৰশ্ন উত্তৰখিনি সোনকালে আমাৰ মনত ৰাখিব পাৰে। ঠিক আছে, তেন্তে বলা আজি আমাৰ ভিডিওটো আৰম্ভ কৰা যাওক। প্ৰথম প্ৰশ্ন হৈছে Answer these questions in a few words or a couple of sentences. প্ৰশ্নসমূহৰ উত্তৰ বিচাৰিছে। First question, how old are Margie and Tommy? অৰ্থ হৈছে মাৰ্গী আৰু টমিৰ বয়স কিমান? ইয়াৰ উত্তৰত লিখিবা Margie is 11 and Tommy is 13 years old. মাৰ্গীৰ বয়স 11 আৰু টমিৰ বয়স 13 বছৰ। Question number 2, what did Margie write in her diary? মাৰ্গীয়ে তাইৰ ডায়েৰীত কি লিখিছিল? Answer হৈছে In her diary, Margie wrote, Today, Tommy found a real book. ইয়াৰ অৰ্থ হৈছে মাৰ্গীয়ে তাইৰ ডায়েৰীত লিখিছিল টমিয়ে আজি এখন প্ৰকৃত কিতাপ বিচাৰি পাইছিল। Question number 3, Had Margie ever seen a book before? মাৰ্গীয়ে আগতে কেতিয়াবা কিতাপ দেখা পাইছিল নে? Your answer হৈছে No. Margie had only heard about a book from her grandfather. ইয়াৰ অৰ্থ হৈছে নাই, মাৰ্গীয়ে পূৰ্বতে কেৱল কিতাপৰ বিষয়ে ককাকৰ মুখৰ পৰা শুনিছিল। Question number 4, What things about the book did she find strange? তাই কিতাপৰ কি বিচিত্ৰতা বিচাৰি পাইছিল? ইয়াৰ আনসাৰ হৈছে Margie found it strange that the words printed on a book stood still instead of moving the way they did on a screen. Full stop. She also found it that the words on a page always remain the same as the first time they were read. Besides, the idea that someone would write a book about school was itself strange for Margie. ইয়াৰ অৰ্থ হৈছে মাৰ্গীয়ে এইটো কথা আচৰিত পাইছিল যে কিতাপৰ আখৰবিলাক কম্পিউটাৰ স্ক্ৰীনৰ আখৰবোৰৰ দৰে লৰচৰ নকৰিছিল। তাই এই কথাও লক্ষ্য কৰিছিল কিতাপৰ আখৰবিলাক অপৰিৱৰ্তিত আছিল। ইয়াৰ উপৰি কোনোবাই স্কুলৰ ওপৰত কিতাপ লিখাটো তাইৰ বাবে আশ্চৰ্যজনক আছিল। Question number 5, What do you think a telebook is? Telebook বুলিলে কি বুজা? ইয়াৰ আনসাৰ হৈছে An online book which can be browsed using internet or displayed on a screen is called a telebook. Telebook হৈছে ইণ্টাৰনেট সেৱাৰ জৰিয়তে অনলাইনত উপলব্ধ কিতাপ। Question number 6, Where was Margie's school? Did she have any classmate? মাৰ্গীৰ স্কুল ক'ত আছিল? তাইৰ কোনো সহপাঠী আছিল নে? Answer হৈছে Margie's school was in her home itself, right next to her bedroom. No, she did not have any classmates. ইয়াৰ দুটা প্ৰশ্ন উত্তৰ। প্ৰথম লাইনটোৰ অৰ্থ হৈছে মাৰ্গীৰ স্কুল তাইৰ ঘৰতে শয়নি কোঠাৰ কাষত আছিল আৰু পিছৰ লাইনটো হৈছে নাই, মাৰ্গীৰ কোনো সহপাঠী নাছিল। Question number 7, What subject did Margie and Tommy learn? মাৰ্গী আৰু টমিয়ে কি বিষয় শিকিছিল? Answer হৈছে Margie and Tommy learned geography, history and arithmetic. মাৰ্গী আৰু টমিয়ে ভূগোল, ইতিহাস আৰু গণিতৰ শিক্ষা গ্ৰহণ কৰিছিল। Answer the following with reference to the story. পাঠটিৰ সহায়ৰ তলৰ প্ৰশ্নসমূহৰ উত্তৰ দিয়া। প্ৰথমতে কি আছে? 1 নম্বৰত I wouldn't throw it away. মই এইটো পেলাই নিদিওঁ। Who says these words? উক্ত বাক্যশাৰী কোনে কৈছিল? Answer হৈছে Tommy says these words. উক্ত বাক্যশাৰী টমিয়ে কৈছিল। Question number 2, What does it refer to? ইয়াত it শব্দটোৱে কি বুজাইছে? Answer হৈছে It refers to the computer screen on which Tommy reads various books. It শব্দটোৱে কম্পিউটাৰৰ স্ক্ৰীনখনক বুজাইছে য'ত টমিয়ে বিভিন্ন ধৰণৰ কিতাপ পঢ়িছিল। Question number 3, What is it being compared with by the speaker? ইয়াত বক্তাজনৰ কিহৰ লগত তুলনা কৰিছিল? Answer হৈছে It is being compared to the
paper book that Tommy found in his house. ইয়াক কাগজৰ কিতাপৰ লগত তুলনা কৰা হৈছে যিখন টমিয়ে নিজৰ ঘৰত বিচাৰি পাইছিল Question number 2 Sure they had a teacher but it was not a regular teacher it was a man নিশ্চয় তেওঁলোকৰো শিক্ষক আছিল কিন্তু আমাৰ দৰে নিয়মী শিক্ষক নাছিল হেয়া কোনো ব্যক্তি আছিল প্ৰথম প্ৰশ্ন who does they refer to they শব্দটোৱে ইয়াত কাক বুজাইছে answer হৈছে they refers to the ancestors of the children who went to the school and studied from a human teacher they শব্দটোৱে লৰা ছোৱালী বিলাকৰ পূৰ্বপুৰুষসকলক বুজাইছে যিয়ে বিদ্যালয়ত ব্যক্তি বিশেষ শিক্ষকৰ পৰা পাঠ গ্ৰহণ কৰিছিল 2 নম্বৰ what does regular mean here regular যাৰ অৰ্থ হৈছে নিয়মিত শব্দটোৱে ইয়াতে কি বুজাইছে answer here regular means the mechanical teacher who teach Margie and Tommy ইয়াত regular তথা নিয়মিত শব্দটোৱে যান্ত্ৰিক শিক্ষকজনক বুজাইছে যিয়ে মাৰ্গী আৰু টমিক পাঠদান কৰে 3 নম্বৰ what is it contrasted with ইয়াৰ বিপৰীতে কাক সূচাইছে answer it is contrasted with a human teacher ইয়াৰ বিপৰীতে ব্যক্তি বিশেষ শিক্ষকক বুজাইছে 3 number answer the each questions in a short paragraph about 30 words প্ৰত্যেক প্ৰশ্নৰ উত্তৰ চমুকৈ দিয়া 30টা শব্দৰ ভিতৰত question number 1 what kind of teacher did Margie and Tommy have Margie আৰু টমিৰ কেনেকুৱা ধৰণৰ শিক্ষক আছিল ইয়াৰ answer হৈছে Margie and Tommy had a mechanical teachers they were computer which had preloaded lessons on different subjects according to the learner's level whenever they malfunctioned they were opened and repaired ইয়াৰ অৰ্থটো হৈছে Margie আৰু টমিৰ যান্ত্ৰিক শিক্ষক আছিল অৰ্থাৎ হিহতে কম্পিউটাৰৰ জৰিয়তে শিক্ষা গ্ৰহণ কৰিছিল য'ত আগতীয়াকৈ লৰা ছোৱালীৰ বয়সৰ অনুযায়ী পাঠদানসমূহ প্ৰস্তুত কৰি ৰখা হয় কেতিয়াবা হিহতৰ বিজুতি ঘটিলে মেৰামতি কৰি ভাল কৰি তোলা হয় question number 2 why did Margie's mother send for the country inspector মাৰ্গীৰ মাকে কিয় গাঁৱৰ নিৰীক্ষকজনক মাতি পঠিয়াইছিল ইয়াৰ answer হৈছে Margie was not performing up to the mark in her geography test so her mother was worried she wanted the country inspector to check if there was some problem with the child or with the teacher মাৰ্গীয়ে ভূগোলৰ পৰীক্ষাত কম নম্বৰ লাভ কৰাৰ বাবে মাক চিন্তিত হৈ পৰিছিল হেহে তেওঁ গাঁৱৰ পৰিদৰ্শকজনক মাতিছিল যে শিশুটোৰ সৈতে বা শিক্ষকজনৰ সৈতে কিবা সমস্যা আছে নেকি পৰীক্ষা চাও what did he do তেখেতে কি কৰিলে the country inspector was trained to repair computer teacher he opened the machine and checked it the geography sector was set on a higher level he reset it to Margie's level গাঁৱৰ নিৰীক্ষকজন কম্পিউটাৰ মেৰামতি কৰা শিক্ষাৰে প্ৰশিক্ষিত আছিল তেওঁ কম্পিউটাৰটো খুলি চাই দেখিলে যে ভূগোল বিষয়ৰ ভাগটো ওপৰৰ শ্ৰেণীৰ লৰা ছোৱালীৰ বাবে সজাই থোৱা আছিল তেওঁ ইয়াক মেৰামতি কৰি মাৰ্গীৰ বাবে ঠিক কৰি দিছিল question number 4 why was Margie doing badly in geography what did the country inspector do to help her মাৰ্গীয়ে ভূগোল বিষয়ত কিয় বেয়া ফলাফল লাভ কৰিছিল এই ক্ষেত্ৰত গাঁৱৰ নিৰীক্ষকজনে তাইক কিদৰে সহায় কৰিছিল ইয়াৰ answer হৈছে Margie was doing bad in geography test as the teacher had developed a fault the country inspector told Margie's mother that Margie was not at fault her progress was good he reset the teacher to Margie's level মাৰ্গীৰ ভূগোলত কম নম্বৰ পোৱাৰ আৰতে দোষ আছিল তাইৰ কম্পিউটাৰ শিক্ষকৰ
গাঁৱৰ নিৰীক্ষকজনে কোৱা মতে এই ক্ষেত্ৰত মাৰ্গীৰ কোনো ভুল নাছিল তেওঁ কম্পিউটাৰৰ ভূগোল বিভাগটো মাৰ্গীৰ প্ৰয়োজনীয়তা অনুসৰি ঠিক কৰি থৈ গ'ল Question number 5 What had once happened to Tommy's teacher Tommyৰ শিক্ষকৰ লগত এবাৰ কি হৈছিল ইয়াৰ আনসাৰ হৈছে Once Tommy's teacher had developed a fault as the entire history section had been deleted After that the teacher had been taken for repairs and it took them a month to set it right অৰ্থ হৈছে এবাৰ টমিৰ শিক্ষকৰ ক্ষেত্ৰত বিসংগতিয়ে দেখা দিছিল য'ত ইতিহাসৰ সকলোবোৰ তথ্য নাইকিয়া হৈ গৈছিল তাৰ পাছত টমিৰ কম্পিউটাৰটো ভাল কৰিবলৈ লৈ যোৱা হৈছিল য'ত সম্পূৰ্ণ এমাহ লাগিছিল মেৰামতি কৰিবলৈ এতিয়া 6 নম্বৰ প্ৰশ্ন Did Margie have regular days and hours for schools? If so, why? নিৰ্দিষ্ট সময়সূচী আছিল নেকি মাৰ্গীৰ যদি আছিল কিয় ইয়াৰ আনসাৰ হৈছে Margie studied at the same time every day except Saturday and Sunday. Her mother was very particular about her study, who told her that she would learn better if she studied at the same time. ইয়াৰ অৰ্থ হৈছে মাৰ্গীয়ে শনিবাৰে আৰু দেওবাৰে বাহিৰে বাকী কেইটা দিন সদায় একে সময়তে পঢ়িছিল তাইৰ পঢ়াৰ ক্ষেত্ৰত মাক বৰ সজাগ আছিল আৰু তাই কৈছিল নিয়মিতভাৱে একে সময়তে অধ্যয়ন কৰিলে ভালদৰে শিকিব পাৰিবি Question number 7 How does Tommy describes the old kind of school Tommy পুৰণি স্কুলৰ বৰ্ণনা কিদৰে আগবঢ়াইছিল ইয়াৰ আনসাৰ হৈছে Tommy describes the old school as a special building where a person give lesson to the students There were hundreds of students studying and playing together টমিয়ে পুৰণি স্কুলৰ বৰ্ণনা এনেদৰে আগবঢ়াইছিল যে পুৰণি কালৰ স্কুলবিলাক এক ভৱন আৰ্হিত আছিল য'ত কোনো ব্যক্তিয়ে ছাত্ৰ-ছাত্ৰীক পাঠদান দিছিল তাত একেলগে কেইবা শতাধিক ছাত্ৰ-ছাত্ৰীয়ে পঢ়া-শুনাৰ লগতে খেলা-ধূলাও কৰিছিল Question number 8 How does he describes old kind of teachers হি পুৰণি কালৰ শিক্ষকসকলক কিদৰে বৰ্ণনা কৰিছিল Answer He says that old kind of teachers were different from their teachers the old kind of teachers were human being not machines হি কৈছিল যে পুৰণি দিনৰ শিক্ষকসকলে হিহঁতৰ শিক্ষকতকৈ বেলেগ আছিল পুৰণিকালীয়া শিক্ষকবোৰ মানুহ আছিল মেচিন নহয় তাৰপিছত আছে Answer each of these question in 2 or 3 paragraphs within 100 to 150 words প্ৰত্যেক প্ৰশ্নৰ উত্তৰ দুটা বা তিনিটা প্যাৰাগ্ৰাফত লিখা 100 পৰা 150 শব্দৰ ভিতৰত প্ৰথম প্ৰশ্নটো হৈছে What are the main features of the mechanical teachers and the classrooms that Margie and Tommy have in the story Margie আৰু Tommyৰ যান্ত্ৰিক শিক্ষক তথা শ্ৰেণীকোঠাৰ বিশেষত্বসমূহ কি আছিল ইয়াৰ আনসাৰ হৈছে The mechanical teacher is a computer screen with good audio video system. It taught students in mechanical voice and tone. It always gave feedback after a child submitted his papers. It can store thousands of information. Unlike a page in the real books, the mechanical teacher's page is its screen. The screen can display unlimited number of words at one time. The teacher is always present in their house and they can study as per their timings. Paragraph. The teacher sometimes goes wrong as well. There can be some virus playing havoc with its programming. This may lead to inaccessibility of certain subjects. Sometimes this can lead the teacher to throw really difficult tests which may not be fit for a particular child. Otherwise, the teacher is always programmed to suit each individual student's learning need and capability. ইয়াৰ অৰ্থখিনি আমি বুজিবলৈ চেষ্টা কৰিম কি কৈছে যান্ত্ৰিক শিক্ষকবিলাক দৰাচলতে দৃশ্য শ্ৰব্যযুক্ত কম্পিউটাৰ স্ক্ৰীন
ই ছাত্ৰ ছাত্ৰীক যান্ত্ৰিক শব্দৰ জৰিয়তে পাঠদান কৰিছিল কোনো শিশুৱে কোনো ধৰণৰ কাগজ জমা কৰে ই তাৎক্ষণিকভাৱে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ই বহুতো তথ্য একেলগে নিজৰ মাজত জমা কৰি ৰাখিব পাৰে কিতাপৰ পৃষ্ঠাবিলাকৰ দৰে কম্পিউটাৰৰ স্ক্ৰীনখন হৈছে ইয়াৰ পৃষ্ঠা এই স্ক্ৰীনে এবাৰতে অসংখ্য শব্দ প্ৰকাশ কৰিব পাৰে যান্ত্ৰিক শিক্ষকবিলাক প্ৰতি ক্ষণতে ঘৰত উপস্থিত থাকে আৰু ল'ৰা-ছোৱালীবোৰে নিজৰ সময় সুবিধা অনুযায়ী শিক্ষা গ্ৰহণ কৰিব পাৰে যান্ত্ৰিক শিক্ষকবিলাকে কেতিয়াবা অসুবিধাৰ সৃষ্টি কৰে যাৰ বাবে কিছুমান বিষয়ত খেলিমেলি সৃষ্টি হয় ইয়াৰ ফলস্বৰূপে ল'ৰা-ছোৱালীবোৰ জটিল পৰীক্ষাৰ সন্মুখীন হ'ব লগা হয় অন্যথা ই সদায় ল'ৰা-ছোৱালীবোৰক উচিত শিক্ষা প্ৰদান কৰে Question number 2 Why did Margie hate school? Why did she think that the old kind of school must have been fun? Margie কিয় স্কুল বেয়া পাইছিল তাইৰ মতে কিয় পুৰণি স্কুল আমোদজনক ইয়াৰ এনসাৰত লিখিবা Margie hated school because it was not fun. There was a mechanical teacher and the learning process lacked of life. It was like a machine carrying out the usual working without any fun and laughter. Full stop. Her school was always open, 7 days in a week. Her teacher was always on at the same time except weekends because her mother believed that regular study hours result in better learning. Paragraph. Margie thought that the children in the past must have had a lot of fun when they went to school with fellow children. It must have been a pleasant experience to study from a human instead of impersonal machine. While she had no classmate to interact and play with, the human aspect of education in the past made her feel that the school of the past were fun. ইয়াৰ অৰ্থ হৈছে মাৰ্গিয়ে স্কুল বেয়া পোৱাৰ মূল কাৰণ আছিল বিনোদনৰ অভাৱ তাইৰ স্কুলৰ শিক্ষক আছিল যান্ত্ৰিক য'ত প্ৰাণৰ কোনো সঞ্চাৰ নাছিল ই সদায় সময় অনুযায়ী কামবোৰ কৰি গৈছিল য'ত বিনোদনৰ কোনো ব্যৱস্থা নাছিল ইয়াৰ উপৰিও তাইৰ স্কুল সপ্তাহৰ গোটেইকেইটা দিনেই খোলা আছিল তাইৰ শিক্ষক সদায় একে সময়তে ক্লাছৰ বাবে উপস্থিত আছিল মাত্ৰ শনিবাৰ আৰু দেওবাৰৰ বাহিৰে কিয়নো তাইৰ মাকে বিশ্বাস কৰিছিল যে সদায় একে সময়তে পঢ়া-শুনা কৰিলেহে পঢ়া মনত বহে মাৰ্গিয়ে ভাবিছিল যে পুৰণি দিনৰ স্কুলবিলাকৰ বহু আমোদজনক আছিল আৰু সকলো ল'ৰা-ছোৱালীয়ে বহুত আনন্দ কৰিছিল নিজৰ সমনীয়াবিলাকৰ সৈতে মানুহৰ পৰা পোনপটীয়াকৈ শিক্ষা গ্ৰহণ কৰাটো বৰ আমোদজনক আছিল তাইৰ কোনো বন্ধু আৰু বান্ধৱীও নাছিল হেহে তাই ভাবিছিল যে পুৰণি কালত স্কুলত মানুহৰ পৰা পোনপটীয়াকৈ শিক্ষা গ্ৰহণ কৰাটো বৰ ভাল লগা অভিজ্ঞতা 3 নম্বৰ প্ৰশ্নটো হৈছে Do you agree with Margie that school today are more fun than the school in the story? Give reasons for your answer. তুমি মাৰ্গিৰ সৈতে একমত নে যে বৰ্তমানৰ স্কুলবিলাক কাহিনীত উল্লেখিত স্কুলখনতকৈ বেছি আমোদজনক কাৰণ দৰ্শোৱা এনসাৰ হ'ব Yes, I agree. Schools today are more fun than the school in the story. The school in the story have no interaction among students regarding studies. Studying and answering questions seems to be a boring idea without human interaction. Doing homework without anybody's help and writing them in a punch code would also be draining. Moreover, children develop a fair understanding about each other and of their surrounding when they go to a school and interact with each other. It is a healthier way of learning. Listening to teacher's explanation of lesson is always more interesting than reading the entire lesson on a mechanical computer. It is impossible to discuss problems and situations with a mechanical teacher that is only programmed to teach in a particular manner. The friends that you make at school are most probably the best friends that you will ever make in your entire life. The various qualities that you learn in school like obedience, respect, kindness for others
etc. are all a part of school education today. Therefore, school today are more fun than the school in the story. ইয়াত কি অৰ্থ বুজাইছে? হয়, মই একমত যে আজিৰ দিনৰ স্কুলবিলাক কাহিনীত উল্লেখিত স্কুলতকৈ বেছি আমোদজনক। কাহিনীত উল্লেখিত স্কুলত ছাত্ৰ ছাত্ৰীৰ মাজত কোনো ধৰণৰ কথা বাৰ্তা সম্ভৱ নহয়। ব্যক্তিবিশেষৰ সহায় নোহোৱাকৈ কেৱল প্ৰশ্ন উত্তৰৰ জৰিয়তে শিক্ষা গ্ৰহণ কৰাটো বৰ আমনিদায়ক। কাৰো সহায় নোলোৱাকৈ গৃহকাৰ্য কৰাটো বৰ সহজ নহয়। ইয়াৰোপৰি স্কুললৈ গৈ ল'ৰা ছোৱালীবোৰে কথা বতৰাৰ জৰিয়তে ইজনে আনজনক বুজিব পাৰে। ই সুস্থ শৈক্ষিক পৰিৱেশ গঢ়ি তোলে। শিক্ষকৰ পৰা পাঠ গ্ৰহণ কৰাটো অতি আমোদজনক, কম্পিউটাৰ স্ক্ৰীণত পঢ়ি পাঠ গ্ৰহণ কৰাতকৈ। যান্ত্ৰিক শিক্ষকৰ সৈতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'লেও আলোচনা সম্ভৱ নহয়, কিয়নো ই বিশেষ ধৰণৰ পাঠ্যক্ৰমৰ বাবে সুসজ্জিত হৈ থাকে। বৰ্তমান দিনৰ স্কুললৈ গৈ ছাত্ৰ ছাত্ৰীৰ গোটেই জীৱনৰ বাবে বন্ধু বান্ধৱী গোটাব পাৰে। তাৰোপৰি পঢ়াশালীত ল'ৰা ছোৱালীয়ে সহায়দাতা, সৰলতা, আনৰ আদেশ মানা আদি গুণ আয়ত্ত কৰিব পাৰে, আৰু যিটো কাহিনীত উপলব্ধ স্কুলৰ ক্ষেত্ৰত অসম্ভৱ। সেয়েহে বৰ্তমান দিনৰ স্কুলৰ কাহিনীত উল্লেখিত স্কুলতকৈ শ্ৰেয়। তেন্তে আজিৰ কুৱেশ্যনখিনি ইয়াতে সমাপ্ত হ'ল। আশা কৰোঁ তোমালোকে সকলোৱে প্ৰশ্ন উত্তৰখিনি ভালকৈ বুজি পাইছা, আৰু তোমালোকে যদি ভিডিঅ'টো ভাল পাই থাকা ভিডিঅ'টো লাইক কৰিবা, আৰু যিমান পাৰা তোমালোকৰ বন্ধু বান্ধৱীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা। ধন্যবাদ।